Hello students, we have already discussed part 1 and 2 in our former videos. Now let's discuss about part 3 of the lesson A Visit to Kaziranga and Sipsagar. Before starting, let's remember what we have discussed in our former video. Zua video ami Luhit, Triha, Makaru Deutake, Kaziranga lo zua aru goi poi pasot. কি কথা পাতিছিল সেই বিষয়ে পাইছিলোঁ তেওঁলোকে কাজিৰঙাত কি জীৱজন্তু আছে আৰু ইউনেস্কোই কেতিয়া ৱৰ্ল্ড হেৰিটেজ সাইট হিচাপে ঘোষণা কৰিছিল সেই সম্বন্ধেও কথা পাতিছিল কাজিৰঙাখন কিমান পুৰণি বুলি ত্ৰিছাই সোধা এটা প্ৰশ্নৰ উত্তৰত মাকে এটা কাহিনী কোৱাৰ কথা কৈছিল আহা আমি আজি তাৰ পৰা আৰম্ভ কৰিম পাৰ্ট 3 আৰম্ভ কৰোঁ তেতিয়াহ'লে চোৱাচোন ৱেল In 1904, Mary Curzon visited Kaziranga. Unusko Sarisonot, Mary Curzon Kaziranga Brahman Kurisil. She was the wife of Lord Curzon, the then Viceroy of India. Then Tetiar Bharator, Potinidhi Hahok, Lord Curzon or Potniasil. She had heard that Kaziranga was famous for rhinos. Then Hunisil Zer, Kaziranga, Goror Babe. বিখ্যাত বাট চি কুড নট ফাইণ্ড এ চিংগল ৰাইনো দেয়াৰ কিন্তু তেওঁ তাত এটাও গড় দেখা পোৱা নাছিল চি ৰিকুৱেষ্টেড হাৰ হাজবেণ্ড টু টেক মেজাৰ্ছ ইমিডিয়েটলি টু প্ৰটেক্ট দ্য ৰাইনোজ তেওঁৰ পতিক বা হাজবেণ্ডক গড় ৰক্ষা কৰিবৰ বাবে তৎক্ষণাত কিবা ব্যৱস্থা ল'বৰ বাবে অনুৰোধ জনালে চুন আফটাৰ ইন 1905 The Kaziranga proposed reserve forest was created. তাৰ পাছত অতি সোনকালে 1905 চনত কাজিৰঙাক সংৰক্ষিত বনাঞ্চল হিচাপে প্ৰস্তাৱিত কৰা হ'ল Slowly, the park grew in size. লাহে লাহে উদ্যানখনৰ আকৃতি বাঢ়িবলৈ ধৰিলে In 1916, it was named Kaziranga Game Sanctuary. 1916 চনত ইয়াক কাজিৰঙা গেট চেঞ্চুৰি নামেৰে নামাকৰণ কৰা হয় ভিজিটৰ্ছ ৱেৰ এলাউড টু এণ্টাৰ দ্য পাৰ্ক দৰ্শনাৰ্থীবিলাকক উদ্যানৰ ভিতৰলৈ যাবলৈ দিয়া হৈছিল হাণ্টিং ৱাজ ষ্ট্ৰিক্টলি প্ৰহিবিটেড চিকাৰ কৰাটো কঠোৰভাৱে মানা আছিল দেন ইন 1950 দ্য নেম ৱাজ এগেইন চেঞ্জ তেতিয়া 1950 চনত নামটো পুনৰ সলনি কৰা হ'ল হোৱাই Didn't they like the name? Asked Luhit. Kyo? তেওঁলোকে নামটো ভাল পোৱা নাছিল নেকি? লোহিতে সুধিছে Actually, game also means animals hunted for sport and food. দৰাচলতে game শব্দটোৱে খেল আৰু খাদ্যৰ বাবে জন্তু চিকাৰ কৰাটো বুজায় That would not be a nice name for a park where you want to conserve animals, would it? এখন উদ্যানৰ বাবে এইটো এটা ভাল নাম হ'ব নোৱাৰে য'ত তুমি জীৱ জন্তু সংৰক্ষণ কৰিবলৈ বিচৰা হয়নে এইটো চ' ইট ৱাজ ৰিনেমড কাজিৰঙা ৱাইল্ড লাইফ চেঞ্চুৰি ইন 1950 বাই পি ডি ষ্ট্ৰেছে দ্য ফৰেষ্ট কনজাৰ্ভেশ্যনিষ্ট অফ ডেট টাইম সেইকাৰণে 1950 চনত সেই সময়ৰ বন সংৰক্ষণকাৰী বিষয়া পি ডি ষ্ট্ৰেছে ইয়াক কাজিৰঙা ৱাইল্ড লাইফ চেঞ্চুৰি বুলি নামাকৰণ কৰে ইট ৱাজ ইন 1974 অনলি ডেট কাজিৰঙা ৱাজ ডিজাইনেটেড এ নেশ্যনেল পাৰ্ক এয়া মাত্ৰ 1974 চনতহে হৈছিল যে কাজিৰঙাক এখন ৰাষ্ট্ৰীয় উদ্যান হিচাপে গঢ়ি তোলা হৈছিল ত্ৰিছা ছেইড নাও ইট উড বি মোৰ ইণ্টাৰেষ্টিং টু চি দ্য পাৰ্ক ত্ৰিছাই কৈছিল এতিয়া উদ্যানখন চাবলৈ বেছি আকৰ্ষণীয় হ'ব The next morning, they entered the park on elephant back. পিছদিনা সি ৰাতিপুৱা সিহঁতে হাতীৰ পিঠিত উঠি উদ্যানখনত সোমাইছিল দ্য গ্ৰাছেছ ৱেৰ চ' টল ডেট ইফ দে হেড নট বিন অন এলিফেণ্ট বেক দে উড প্ৰবেবলি হেভ গট লষ্ট ঘাঁহবিলাক ইমানেই ওখ আছিল যে যদি সিহঁত হাতীৰ পিঠিত নাথাকিলেহেঁতেন সিহঁত সম্ভৱতঃ হেৰাই গ'লহেঁতেন বাট From the huge animal's back, they were able to view the vast expanse of the park.
কিন্তু এই প্ৰকাণ্ড জন্তুটোৰ পিঠিৰ পৰা সিহঁতে উদ্যানখনৰ বহু দূৰলৈকে দেখিবলৈ সক্ষম হৈছিল। দেয়াৰ ৱেৰ মাছেছ হিয়াৰ এণ্ড দেয়াৰ, তাত ইফালে সিফালে পিটনি আছে, মানে য'তে ত'তে পিটনি আছে। লুক লুক, লোহিত চাউডেড এক্সাইটেডলি, দেয়াৰ ইজ এ ৰাইনো, অহ আনাডাৰ স্মল ৰাইনো, তাত এটা গঁড় আছে, অন্য এটা পোৱালি গঁড়, চোৱা চোৱা, লোহিতে উত্তেজিত হৈ চিঞৰি উঠিল। কেন ইউ গ' ক্লোজাৰ, আমি ওচৰলৈ যাব পাৰিমনে? ডেটছ এ মাডাৰ ৰাইনো উইথ হাৰ বেবী, দ্য গাইড ছেড, সেইটো মাকৰে সৈতে এটা পোৱালি গঁড়, গাইডজনে কৈছিল। শ্বি উড নট লাইক এনি ওৱান টু গ' নিয়েৰ হাৰ ৱেন শ্বি ইজ উইথ হাৰ বেবী, তাই কোনো তাইৰ ওচৰলৈ যোৱাটো ভাল নাপায় যেতিয়া তাই পোৱালিৰে সৈতে থাকে। শ্বি ইজ ভেৰি প্ৰটেক্টিভ টুৱাৰ্ডচ হাৰ বেবী, পোৱালিৰ সুৰক্ষাৰ বাবে তাই সদায় সতৰ্ক হৈ থাকে। নিয়েৰ এ ৱাটাৰ বডি দে চ' চাম বাৰ্ডছ, অলপ পানীৰ কাষত সিহঁতে কিছুমান চৰাই দেখিছিল। লুক এট দোজ বাৰ্ডছ, হাউ বিউটিফুল দে আৰ, মাডাৰ ছেইড, সৌ চৰাইবিলাকলৈ চোৱাচোন কিমান ধুনীয়া সিহঁত, মাকে কৈছিল। শ্বি টুক আউট দ্য বাইনকুলাৰ টু হেভ এ ক্লোজাৰ ভিউ, ওচৰৰ পৰা চাবলৈ তেওঁ দূৰবীণটো উলিয়াই লৈছিল। ৱাও, দে আৰ ইজ এ ৰাইনো নিয়েৰ দ্য বাৰ্ডছ, বাহ, তাত চৰাইবোৰৰ কাষতে গঁড় এটাও আছে, লেট মি চি, লোহিত ছেইড টেকিং দ্য বাইনকুলাৰ ফ্ৰম হিজ মাডাৰ, মোক চাবলৈ দিয়া, মাকৰ হাতৰ পৰা দূৰবীণটোলৈ লোহিতে কৈছিল। অ' য়েছ বাট মা, ইফ দ্য ৰাইনো কেটছেছ দোজ বাৰ্ডছ হি উইল ইট ডেম আপ, লোহিত ছেইড, অ' হয় কিন্তু মা, যদি গঁড়টোৱে সেই চৰাইবিলাক ধৰে সি সিহঁতক খাই পেলাব, লোহিতে কৈছিল। ট্ৰিছা লাফড, চিলি বয়, ড'ন্ট ইউ ন' ডেট ৰাইনোজ আৰ হাৰ্বিভৰাছ, অকৰা ল'ৰা, তুমি নাজানানে যে গঁড় তৃণভোজী, হাৰ্বিভৰাছ মিনিং, লোহিত আক্স, তৃণভোজী তাৰ অৰ্থ, লোহিতে সুধিছিল। মিনিং হিজ ছিষ্টাৰ এক্সপ্লেইনড, দে ইট অনলি গ্ৰাছেছ, বায়েকে ব্যাখ্যা কৰিলে বা বুজাই দিলে যে অৰ্থ হ'ল সিহঁতে কেৱল ঘাঁহে খায়। এণ্ড দে অলছ' ইট লিভছ ফ্ৰুইটছ ৱাটাৰ প্লেণ্টছ এণ্ড ব্ৰাঞ্চেছ অফ শ্ৰাবছ এডেড দেয়াৰ মাডাৰ, সিহঁতে পাত ফল পানীত গজা উদ্ভিদ আৰু সৰু জোপোহা গছৰ ডালো খায়, মাকে লগতে সংযোগ কৰিছিল। দে ডু নট ইট ফ্লেছ, সিহঁতে মাংস নাখায়। ৱাও, ট্ৰিছা এক্সক্লেইমড লুকিং থ্ৰু দ্য বাইনকুলাৰ, ট্ৰিছাই দূৰবীণটোৰে চাই আনন্দত চিঞৰি উঠিল। বাহ, দেয়াৰ ইজ আনাডাৰ ৰাইনো ইন দ্য ৱাটাৰ, তাত পানীত আৰু এটা গঁড় আছে, লোহিত লাভড, নাও হু ইজ চিলি, লোহিতে হাঁহিছিল, এতিয়া কোন অকৰা, ৰাইনোজ কান কেন নট বি ইন দ্য ৱাটাৰ, গঁড় পানীত থাকিব নোৱাৰে, দে আৰ চ' হেভি ডেট দে উইল গেট ড্ৰাউন্ড, সিহঁত ইমান গধুৰ যে সিহঁত ডুবি যাব। ইউ মাষ্ট হেভ চিন চাম বিগ ব্ৰাঞ্চেছ ইন দ্য ৱাটাৰ, তুমি নিশ্চয় পানীত গছৰ ডাঙৰ ডাল দেখিলা। ইনফেক্ট ৰাইনোজ আৰ ভেৰি গুড চুইমাৰ্ছ, ফাদাৰ ছেড, প্ৰকৃততে গঁড়ে বৰ ধুনীয়াকৈ সাঁতুৰিব পাৰে, দেউতাকে কৈছিল। ইন দ্য আফটাৰনুন হুৱেন ইট ইজ ভেৰি হট দে গেট ইন টু দ্য লেকছ এণ্ড পণ্ডছ টু কুল ডাউন, আবেলি সময়ত যেতিয়া বেছি গৰম হয় সিহঁতে ঠাণ্ডা পাবলৈ হ্ৰদ বা পুখুৰীৰ পানীত সোমাই থাকে। ফাৰ্ডাৰ ইন দে স্পটেড এ ডিয়েৰ, পাছত সিহঁতে এটা হৰিণা দেখিছিল। ইট ৱাজ এন এক্সাইটিং ট্ৰিপ ফৰ ডেম এণ্ড দে ৱেৰ লাকি টু চি কোৱাইট এ নাম্বাৰ অৱ এনিমেলছ এণ্ড বাৰ্ডছ ইন দ্য পাৰ্ক এজ দে পাছ দে থ্ৰু দ্য টিকেটছ অফ টল এলিফেণ্ট গ্ৰাছ এণ্ড চফ্ট গ্ৰাছেছ, সিহঁতৰ কাৰণে এইটো এটা উত্তেজনাপূৰ্ণ ভ্ৰমণ আছিল, মানে ভাল লগা আছিল, আৰু সিহঁত সৌভাগ্যৱান আছিল যে সিহঁতে ডাঠ ওখ নেফিয়াৰ ঘাঁহ আৰু সৰু ঘাঁহনি পাৰ হৈ যেতিয়া আহিছিল তেতিয়া বহুতো জন্তু আৰু চৰাই উদ্যানখনত দেখিবলৈ পাইছিল। নেফিয়াৰ ঘাঁহৰ ফটো তোমালোকে নিশ্চয় দেখিছা, স্ক্ৰীণতে আছে। দে ৱেৰ ডিলাইটেড এট দ্য সাইট অফ দ্য ব্ৰেথ ট্ৰেকিং এৰে অফ ফ্লাৱাৰ্ছ লাইক ৱাটাৰ লিলিজ লোটাছ
এণ্ড ৱাটাৰ হায়াচেণ্ট। সিহঁতে সৰহকৈ ফুলি থকা ভেদ ফুল, পদুম আৰু পানী মেটেকাবিলাক দেখি প্ৰফুল্লিত হৈছে। তোমালোকে ইয়াৰ ফটো নিশ্চয় দেখিছা। দেয়াৰ মাদাৰ হেড ৰিমাৰ্কড দ্য ফ্ল'ৰা ট্ৰুলি এডছ টু দ্য চাৰ্ম অৱ দ্য পাৰ্ক। থলুৱা প্ৰাকৃতিক উদ্ভিদবোৰে সঁচাকৈয়ে উদ্যানখনৰ জেউতি বহাইছে, মাকে মন্তব্য কৰিছিল। They also learned that apart from being home to 2/3 of the world's great 100 rhinoceros, Kaziranga National Park has the highest density of tigers among the protected areas in the world and was declared a tiger reserve in 2006. Hihote etu sikisil je tini bhagor dui ongho biswabikhat ekhiniya gor thokar uporihu বিশ্বৰ সংৰক্ষিত বনাঞ্চলবোৰৰ ভিতৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতে বাঘৰ ঘনত্ব সবাতোকৈ বেছি আৰু সেয়ে 2006 চনত ইয়াক বাঘৰ সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰা হৈছে। ডো দে কুড নট চি টাইগাৰ্ছ বিকজ অৱ দ্য টল গ্ৰাছেছ ডেট প্ৰভাইডেড ভেৰি গুড কেমোফ্লেজ দেয়াৰ প্ৰেজেঞ্চ কেন বি ফেল্ট এভৰিৱেৰ এজ দে লিভ ফাগমাৰ্কছ। ওখ ঘাঁহবোৰ বাঘৰ লগত মিলি থকাৰ বাবে সিহঁতে যদিও বাঘ দেখা পোৱা নাছিল তথাপি তাহাঁতৰ ভৰিৰ খোজৰ চিনে সিহঁতৰ উপস্থিতি অনুভৱ কৰাত সহায় কৰিছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তৃতীয় খণ্ড আজিলৈ ইমানতে সামৰিছোঁ। এতিয়া কঠিন শব্দৰ অৰ্থ চাই লওঁ আহা। নাম্বাৰ ওৱানত আছে প্ৰহিবিট, মিনছ ফৰ্মেলি ফৰবিড ছামথিং বাই ল ৰুল অৰ আদাৰ অথৰিটি, বাধা নিষেধ আৰোপ কৰা। নাম্বাৰ টু কনজাৰ্ভ মিনছ প্ৰটেক্ট ছামথিং এস্পেচিয়েলি ছামথিং অফ এনভাইৰনমেণ্টেল অৰ কালচাৰেল ইম্পৰ্টেঞ্চ ফ্ৰম হাৰ্ম অৰ ডেষ্ট্ৰাকশ্যন, অনিষ্ট হোৱাৰ পৰা বাধা দিয়া অৰ্থাৎ সংৰক্ষণ কৰা। নাম্বাৰ থ্ৰী এক্সপাঞ্চ মিনছ এ ৱাইড কণ্টিনিউৱাছ এৰিয়া অফ ছামথিং, দূৰব্যাপী থকা ঠাই। নাম্বাৰ ফ'ৰ মাছেছ মিনছ এন এৰিয়া অফ ল' লাইন লেণ্ড হুইচ ইজ ফ্লাডেড ইন ৱেট ছিজনছ অৰ এট হাই টাইড এণ্ড টিপিকেলি ৰিমেইনছ ৱাটাৰ লগড এট অল টাইমছ, মানে পিটনি যি সদায় মানে ভিজি থাকে, তিতি থাকে, পানী থাকে। নম্বৰ ফাইভ প্ৰটেক্টিভ মিনছ ইণ্টেণ্ডেড টু প্ৰটেক্ট সামৱান অৰ ছামথিং, সুৰক্ষা দিয়া বা ৰক্ষণাবেক্ষণ দিয়া। নাম্বাৰ ছিক্স শ্ৰাব মিনছ এ উডি প্লেণ্ট হুইচ ইজ স্মলাৰ দেন এ ট্ৰি এণ্ড হেজ ছেভেৰেল মেইন ষ্টেমছ এৰাইজিং এট অৰ নিয়েৰ দ্য গ্ৰাউণ্ড, জোপোহা গছ। নাম্বাৰ ছেভেন ড্ৰ'ন মিনছ ডাই থ্ৰু ছাবমাৰ্জন ইন দ্য ইন এণ্ড ইনহেলেশ্যন অফ ৱাটাৰ, পানীত ডুবি মৃত্যু হোৱা। নাম্বাৰ এইট কেমোফ্লেজ মিনছ দ্য নেচাৰেল কালাৰিং অৰ ফৰ্ম অফ এন এনিমেল হুইচ এনেবলছ ইট টু ব্লেণ্ড ইন উইথ ইটছ ছাৰাউণ্ডিংছ, ছদ্মবেহ বা তাৰমানে প্ৰাণীৰ ৰঙে তাক প্ৰকৃতিৰ মাজত নিজকে লুকাই ৰাখিবলৈ সহায় কৰাটোকে কেমোফ্লেজ বুলি কয়। অ'কে দেন, আজিলৈ আহোঁ। থেংক ইউ।